প্রিয় বন্ধুসকল, মই জানো 99% লোকে এই ভিডিওটো নাচাব, কারণ এই ভিডিওটোত কোনো ধরনের এন্টারটেইনমেন্ট মই এতে সন্নিবিষ্ট করা নাই। এই ভিডিওটোত মই কেবল কেইটামান সিরিয়াস কথাহে আপোনালোকৰ সৈতে আলোচনা কৰিব বিচাৰিছোঁ। আপোনালোকে নিশ্চয় গম পায় যে এই চ্যানেলটোৰ জৰিয়তে মই ইতিমধ্যে বহুতো সরকারী লোন আঁচনিৰ বিষয়ে আলোচনা কৰিছোঁ, যত মই দেখিবলৈ পাইছোঁ বহুলোকে কমেন্ট কৰিছে যে তেওঁলোকে লোন এপ্লাই কৰিছে কিন্তু বেংকবোৰে তেওঁলোকৰ লোনবোৰ এপ্ৰুভ কৰা নাই। প্ৰিয় বন্ধুসকল, এই যে বেংকবোৰে আপোনাৰ লোন এপ্ৰুভ নকৰে বা আপোনাৰ লোন এপ্লিকেশ্যনবোৰ ৰিজেক্ট কৰে, ইয়াৰ কাৰণটো কি কেতিয়াবা আপুনি ভাবি চাইছেনে? এই কথাটো শুনি হয়তো আপোনাৰ খং উঠিব পাৰে, কিন্তু এইটো চিৰসত্য। এই যে লোনবোৰ ৰিজেক্ট হোৱাৰ 99% কাৰণ হ'ল আপুনি আৰু মই কৰা কিছুমান ভুল। যদি আপুনি কথাটো বিশ্বাস কৰা নাই তেনেহ'লে আপোনাক মই সৰু এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ, আপুনি প্ৰশ্নটোৰ উত্তৰ কমেণ্ট কৰি দিব। এটা বিজনেছ লোন ল'বলৈ হ'লে আপোনাৰ মিনিমাম 3 বছৰৰ ITR ফাইল থাকিব লাগিব। এতিয়া আপুনি মোক কওক, ITR আৰু নীল ITRৰ মাজৰ পাৰ্থক্যটো কি? লগতে এইটোও কমেণ্ট কৰক, আপোনাৰ ITR ফাইল আছেনে নাই। এতিয়া আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰিয় বন্ধুসকল, ধৰি লওক আপুনি এদিন গুৱাহাটীলৈ গৈছে আৰু এখন হোটেলত গৈ ধুনীয়াকৈ মাছ মাংসৰে পেট ভৰাই ভাত খালে। তাৰপিছত দোকানীজনক ক'বচোন, দাদা পইচাটো বাকী দেই, কেতিয়াবা আকৌ যেতিয়া গুৱাহাটীলৈ আহিম আপোনাক মই এই পইচাটো দি দিম। তেতিয়া আপোনাক দোকানীজনে বাকী দিবনে? নিশ্চয় নিদিয়ে। আপোনাক তেতিয়াহে বাকী দিব যদিহে আপুনি দোকানীজনৰ লগত আগৰ পৰাই চিনাকি, বা আগতেও আপুনি সেই হোটেলখনত বহুবাৰ চাহ ভাত খাইছে, বা মাজে মাজে এনেও মানুহজনৰ লগত গৈ কথা পাতে। নতুবা আপুনি প্ৰায়ে সেই হোটেলখনত বাকীকৈ ভাত খায় আৰু সময়মতে ধাৰটো পৰিশোধ কৰে, নহয়নে? ঠিক তেনেদৰে আপুনি যিবোৰ বেংকৰ পৰা লোন এপ্লাই কৰে সেইবোৰো হৈছে কমাৰ্চিয়েল বেংক, অৰ্থাৎ বাণিজ্যিক বেংক। তেখেতসকলৰ উদ্দেশ্যই হৈছে বিজনেছ, আৰু অচিনাকি ব্যক্তিৰ সৈতে কোনো লোকে বিজনেছ কৰিব নিবিচাৰে। অৰ্থাৎ কথাটো হ'ল, আপোনাৰ যদিহে বেংকৰ পৰা লোন লোৱাৰ ইচ্ছা আছে তেনেহ'লে আপোনাৰ বেংকৰ সৈতে সম্পৰ্ক ভাল থাকিবই লাগিব, অৰ্থাৎ আপোনাৰ বিষয়ে বেংকে ভালকৈ আগৰ পৰা জানিব লাগিব। এতিয়া আপুনিও হয়তো ভাবিছে, মই বেংকৰ মেনেজাৰৰ সৈতে ভাল সম্পৰ্ক কৰিব লাগিব, ৰহ এদিন বেংকৰ মেনেজাৰক ঘৰত ভাত খাব মাতিম আৰু এখন ধুনীয়া গামোচা উপহাৰ দিম, তেতিয়া মেনেজাৰে মোক চিনি পাব, লগতে মোৰ লোনটো এপ্ৰুভো কৰি দিব, নহয়নে? প্ৰিয় বন্ধুসকল, বেংকৰ লগত সম্পৰ্ক ভাল কৰা মানে মেনেজাৰ বা বেংকৰ কেচিয়াৰৰ লগত বন্ধুত্ব কৰাটোক নুবুজায়, মনত ৰাখিব। আমাৰ অসমীয়া মানুহৰ এনেধৰণৰ সৰলতাৰ বহু বেংকৰ কৰ্মচাৰীয়ে সুযোগ লৈ বহু লোকৰ সপোনৰ লগত খেলা কৰাও দেখিবলৈ পোৱা যায়। মোৰ প্ৰিয় বন্ধুসকল, মনত ৰাখিব, বেংকৰ লগত ভাল সম্পৰ্ক থকা মানে হ'ল আপোনাৰ বেংকৰ একাউণ্টটো আৰু বেংকৰ লগতহে সম্পৰ্ক, ইয়াত কৰ্মচাৰীৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই। এতিয়া জানো আহক, আপোনাৰ বেংকৰ একাউণ্ট আৰু বেংকৰ লগত কেনেধৰণৰ সম্পৰ্ক থাকিব লাগে। প্ৰিয় বন্ধুসকল, আপোনাৰ বেংক একাউণ্টটোৰে বেংকত নিয়মিতভাৱে ট্ৰেঞ্জেকশ্যন অৰ্থাৎ লেনদেন কৰিব লাগিব। আপোনাৰ বেংকৰ একাউণ্টটোৰ দ্বাৰা বেংকৰ কোনো ধৰণৰ ৰুলছ এণ্ড ৰেগুলেশ্যন ভায়'লেট কৰিব নালাগিব। আগতে আপুনি সৰু সুৰা লোন লৈছেনে নাই, যদি লোন লৈছিল সেই লোনটো সময়মতে পৰিশোধ কৰিছেনে নাই, আপোনাৰ একাউণ্টৰ জৰিয়তে নিয়মিতভাৱে ট্ৰেঞ্জেকশ্যন হৈছেনে নাই, ইত্যাদি হৈছে বেংক আৰু আপোনাৰ সম্পৰ্ক। এতিয়া ধৰি লওক আপোনাৰ একাউণ্টটোৰে যদি বেংকত কোনো ধৰণৰ ট্ৰেঞ্জেকশ্যনেই নহয়, আপোনাৰ বেংকত আপুনি কোনো ধৰণৰ লেনদেনেই নকৰে, তাৰপিছত যদি আপুনি বেংকলৈ গৈ 10 লাখ টকাৰ এটা লোন ডাইৰেক্ট ল'ব বিচাৰে তেনেহ'লে আপোনাক বেংকে লোন দিব জানো? কাৰণ বেংকে ভাবিব আপোনাক 10 লাখ টকা দিম, কিন্তু 10 লাখ টকা দিলে আপুনি যদি নাপাত্তা হৈ যায়, নিদিয়া হয়, ঘূৰাই নিদিয়ে, তেনেহ'লে বেংকে ক'ত বিচাৰি যাব? অৰ্থাৎ কথাটো হ'ল, আপুনি আপোনাৰ একাউণ্টৰ জৰিয়তে প্ৰায়ে বেংকৰ সৈতে লেনদেন কৰি থাকিব লাগিব, তেতিয়াহে আপোনাক বেংকে চিনি পাব। এক কথাত ক'বলৈ গ'লে ইয়াকে কোৱা হয় চিভিল স্ক'ৰ, যিটো আপুনি সদায়ে মেইনটেইন কৰি থাকিব লাগিব, অৰ্থাৎ গুড চিভিল স্ক'ৰ এটা আপুনি স্ক'ৰ কৰিব লাগিব। প্ৰিয় বন্ধুসকল, এতিয়া জানো আহক, যি ডকুমেণ্টবোৰ দেখাৰ পিছত আপোনাৰ বেংকৰ মেনেজাৰৰ লগত এটা ঘোৰ শত্ৰুতা থাকিলেও বেংকৰ মেনেজাৰে আপোনাক যাচি যাচি হ'লেও লোন দিবলৈ ঘৰত আহিব। 1 নম্বৰতে হৈছে DPR, অৰ্থাৎ ডিটেইল প্ৰজেক্ট ৰিপৰ্ট। প্ৰিয় বন্ধু, আপোনাক এটা যদি বিজনেছ লোনৰ প্ৰয়োজন আৰু আপুনি যদি DPRৰ বিষয়ে নাজানে তেনেহ'লে আপুনি লোন লৈ বিজনেছ কৰাৰ আশা বাদ দিয়ক, এই বুলি কৈ আপোনাক বেংকৰ পৰা ধমকি মাৰি পঠিয়াই দিব যদিহে আপোনাৰ বিজনেছটোৰ ডিটেইল প্ৰজেক্ট ৰিপৰ্ট নাথাকে আপোনাৰ হাতত। এতিয়া জানো আহক, DPR কি?
DPR হৈছে আপোনাৰ বা আপুনি কৰিব বিচৰা বিজনেছটোৰ ডিটেইল যত উল্লেখ থাকিয়ে আপোনাৰ বিজনেছ প্ৰজেক্টটোৰ সম্পূৰ্ণ ডিটেইল যেনে আপোনাৰ বিজনেছটোৰ নাম প্ৰজেক্ট কোচ লোন কিমান লাগিব ৱৰ্কিং কেপিটেল কিমান লাগিব কি প্ৰডাকচন কৰিব কিমান ৰ মেটেৰিয়েল লাগিব প্ৰডাক্টটো কোত সেল কৰিব কিমান লাভ হ'ব সকলো ইয়াতে ডিটেইল মেনশ্যন কৰা থাকে আৰু এইখন আপোনাৰ লগত সদায় থাকিব লাগিব এতিয়া আপোনাৰ প্ৰশ্ন হৈছে আপুনি ডিপিআৰ কেনে কৈ বনাব যদি আপুনি ডিপিআৰ বনাব বিচাৰে তেনেহলে ওপৰৰ আই বটনত মই এটা ভিডিঅৰ লিংক দিম আপুনি আই বটনটোত ক্লিক কৰি ভিডিঅটো চাই ল'ব বন্ধু বান্ধৱীসকল মই আপোনালোকক এখিনিতে এটা সৰু অনুৰোধ কৰিব বিচাৰিছোঁ আপুনি ভিডিঅটোত এটা লাইক কৰি দিব লগতে আপোনাৰ বন্ধু বা বান্ধৱীসকলক ভিডিঅটো শ্বেয়াৰ কৰি দিব যাতে ভিডিঅটো চোৱাৰ পিছত তেওঁলোকেও উপকৃত হ'ব পাৰে আৰু লগতে আপুনি ভিডিঅটো চাই কেনেকুৱা পাইছে কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যদিহে আপুনি মোৰ চেনেলটো নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো টিপি অল কৰি ল'ব প্ৰিয় বন্ধুসকল মই আপোনালোকৰ সুবিধাৰ বাবে এটা হোৱাটছএপ চেনেলো খুলিছোঁ তাতে মই যিকোনো চৰকাৰী আপডেট অহাৰ লগে লগে ইনফৰ্ম কৰি দিওঁ আপোনালোকক এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত নতুবা কমেণ্ট ছেকশ্যনত লিংকটো পিন কৰি দিম তাতে গৈ আপোনালোকে চেনেলটো ফ'ল' কৰি ল'ব দুই নম্বৰটো হৈছে MSME ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ প্ৰিয় বন্ধুসকল ভাৰত চৰকাৰে মাইক্ৰ' স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজৰ জৰিয়তে আপুনি যদিহে বিজনেছ ল'ব বিচাৰে তেনেহ'লে আপোনাক এটা আধাৰ কাৰ্ড প্ৰদান কৰিব যাক কোৱা হয় উদ্যম আধাৰ কাৰ্ড সেইখন যদি আপোনাৰ লগত থাকে তেনেহ'লে এই উদ্যম আধাৰ কাৰ্ডৰ জৰিয়তে আপুনি বিজনেছ লোন অতি সোনকালে ল'ব পাৰিব আৰু তাৰ উপৰিও এই আধাৰ কাৰ্ডখনৰ জৰিয়তে আপুনি ছাবচিডি লাভ কৰিবলৈ সক্ষম হ'ব লগতে ট্ৰেইনিঙো লাভ কৰিব আৰু এই উদ্যম আধাৰ কাৰ্ডখন যদি আপোনাৰ লগত থাকে তেনেহ'লে আপুনি চৰকাৰী যিকোনো লোনৰ বাবে ইলিজিবল হৈ যাব যদিহে আপুনি MSMEৰ আণ্ডাৰত লোন ল'ব বিচাৰে সেয়েহে আপুনি উদ্যম আধাৰ কাৰ্ডখন অতি সোনকালে বনাই লওক আৰু যদি আপুনি উদ্যম আধাৰ কাৰ্ড বনাব নাজানে তেনেহ'লে মই ওপৰৰ আই বটনত এটা ভিডিঅ' ছাজেষ্ট কৰিম সেই ভিডিঅ'টো আপোনালোকে ক্লিক কৰি চাই ল'ব আৰু উদ্যম আধাৰ কাৰ্ডখন বনাই ল'ব তিনি নম্বৰ EDP ট্ৰেইনিং বন্ধুসকল ক্ষুদ্ৰ ব্যৱসায়ীসকলে যদিহে বিজনেছ লোন ল'ব বিচাৰে তেনেহ'লে তেখেতসকলে এটা ট্ৰেইনিং কৰিব লাগে যাক কোৱা হয় EDP ট্ৰেইনিং অৰ্থাৎ এণ্টাৰপ্ৰেনিয়ৰ ডেভেলপমেণ্ট প্ৰগ্ৰেম যাৰ জৰিয়তে আপোনাক ট্ৰেইনিং প্ৰদান কৰা হয় আৰু এখন চাৰ্টিফিকেট প্ৰদান কৰা হয় আৰু আপুনি যদি যিকোনো এটা লোন ল'বৰ বাবে এপ্লাই কৰে তেনেহ'লে যদি আপোনাৰ EDP ট্ৰেইনিঙৰ চাৰ্টিফিকেট থাকে তেনেহ'লে আপুনি সেই লোনটোৰ বাবে অতি সোনকালে ইলিজিবল হৈ যাব তাৰ উপৰিও আপুনি চৰকাৰী 35%লৈকে ছাবচিডি লাভ কৰিবলৈ সক্ষম হ'ব যদি আপুনি বিজনেছ লোনৰ বাবে PMEGP লোন আঁচনিৰ জৰিয়তে লোন ল'ব বিচাৰে তেনেহ'লে আপুনি EDP ট্ৰেইনিং কৰিবই লাগিব আপোনাৰ যদি EDP ট্ৰেইনিং নাথাকে তেনেহ'লে আপুনি PMEGP লোন ল'ব নোৱাৰিব সেয়েহে EDP ট্ৰেইনিং কৰাটো অতি প্ৰয়োজন আৰু এই চাৰ্টিফিকেটখন আপুনি অতি সোনকালে ট্ৰেইনিং কৰি বনাই ল'ব চাৰি নম্বৰ ট্ৰেড লাইচেন্স এটা ব্যৱসায় কৰিবলৈ এজন ব্যক্তিক এখন ট্ৰেড লাইচেন্সৰো প্ৰয়োজন হয় যিখন আমি লোন লোৱাৰ সময়ত ডকুমেণ্ট হিচাপে এপ্লিকেশ্যন ফৰ্মৰ লগত পিন কৰি দিব লাগে আপোনাৰ ট্ৰেড লাইচেন্স আছেনে যদি নাই তেনেহ'লে জিলা উদ্যোগ কেন্দ্ৰৰ লগত আপুনি যোগাযোগ কৰি আপোনাৰ ট্ৰেড লাইচেন্সখন অতি সোনকালে বনাই লওক এতিয়া সদুশেষত পাঁচ নম্বৰ মই আৰম্ভণিতে আপোনালোকক প্ৰশ্ন কৰা ডকুমেণ্টখন অৰ্থাৎ ITR অৰ্থাৎ ইনকাম টেক্স ৰিটাৰ্ণ ফাইল প্ৰত্যেকজন লোকে যিসকলে বিজনেছ কৰিব বিচাৰে তেওঁলোকৰ এখন ITR ফাইল থকাটো অতি প্ৰয়োজন যিখন নহ'লে কোনো ধৰণৰ বিজনেছ লোন এপ্ৰুভ কৰিবই নোৱাৰিব বন্ধুসকল লোন লোৱাৰ সময়ত মিনিমাম 3 বছৰৰ ITR ডিটেইল বেংকক আপুনি দিব লাগিব য'ত আপোনাৰ যোৱা 3 বছৰৰ ইনকাম ডিটেইল আৰু টেক্সৰ ডিটেইল সন্নিৱিষ্ট কৰা থাকে এতিয়া আপোনাৰ হয়তো প্ৰশ্নই উদয় হ'ব পাৰে মই ইনকাম নকৰাকৈ কেনেকৈ ITR ফাইল কৰিম অৰ্থাৎ ইনকাম টেক্স ৰিটাৰ্ণ ফাইল কৰিম বন্ধুসকল ITR ফাইল কৰিবলৈ ইনকাম কৰিবই লাগিব তেনেকুৱা কোনো ধৰণৰ কথা নাই সকলো লোকে ITR ফাইল কৰিব পাৰে যদি আপুনি এতিয়াও ইনকাম নকৰে আৰু ইনকাম কৰিবলৈ আপুনি এটা লোন ল'ব বিচাৰিছে তাৰ বাবে আপোনাক ITR ফাইলৰ প্ৰয়োজন তেনেহ'লে আপুনি এখন ITR ফাইল কৰিব লাগিব যাক কোৱা হয় নীল ITR ফাইল কেনেকৈ কৰিব যদি আপুনি জানিব বিচাৰে তেনেহ'লে ওপৰত এটা মই আই বটনত ভিডিঅ' ছাজেষ্ট কৰিম আপুনি আই বটনটো ক্লিক কৰি ভিডিঅ'টো চাই ল'ব পাৰিব এই ইম্পৰ্টেণ্ট ডকুমেণ্টবোৰৰ উপৰিও আপোনাৰ থাকিব লাগিব পেন কাৰ্ড আধাৰ কাৰ্ড বেংকৰ পাছবুক লগতে আপোনাৰ ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট ইত্যাদি যদি থাকে আৰু বেংকত যদি আপুনি লোনৰ বাবে এপ্লাই কৰে তেনেহ'লে আপোনাৰ নিশ্চয় লোন এপ্ৰুভ হ'ব সেয়া খাটাং
প্রিয় বন্ধুসকল, আশা করছো আপনাদের ভিডিওটি ভাল পাইছে। যদি ভাল পাইছে তেনেহলে লাইক, শেয়ার আর কমেন্ট করে দিব, লগতে আপনার লগর বন্ধু বান্ধবী সকলক শেয়ার করে দিব। আর যদি আপনি মোর চ্যানেলটি নতুন তেনেহলে চ্যানেলটি সাবস্ক্রাইব করে দিব আর ওসর থাকা বেল আইকনটি টিপি অল করে লব। পুনের অন্য এটি ভিডিওত আপনাদের সকলকে লগ পাওয়ার প্রতিশ্রুতি আজিলে বিদায় মাগিছো। ধন্যবাদ।